লাষ্ট ভিডিঅ'ত আমি আপ টু গ্ৰাউণ্ড বিম লেভেল কাষ্টিং কৰাৰ কি টেকনিকেল প্ৰচেছ আছে আমি গোটেইখিনি ডিছকাছ কৰি লৈছোঁ অলৰেডি। এইটো ভিডিঅ'ত আমি বুজিম যে স্লেব এখন কাষ্টিং কৰাৰ আগতে কি টেকনিকেল এছপেক্টৰ ওপৰত আমি একচুৱেলি ধ্যান দিব লাগে, মিস্ত্ৰীৰ লগত কি টেকনিকেল এছপেক্টৰ ওপৰত ডিছকাশ্যন কৰিব লাগে। স্লেব কাষ্টিঙৰ প্ৰথম ষ্টেপটো লোৱাৰ আগতে আমি এইটো এনচিয়'ৰ কৰাটো বেছি জৰুৰী যে যিখিনি মাটি আপোনালোকৰ আৰ্ট ফিলিঙৰ টাইমত আপোনালোকৰ ভেটিটো দি থৈছিল সেইখিনি এটা লেভেললৈকে যিমানখিনি পাৰা যায় আৰু সিমানখিনি কম্পেক্ট কৰি লোৱাটো বেছি জৰুৰী। কাষ্টিঙৰ টাইমত যিখিনি শিল বালিৰ মছলা তাত আমি ইউজ কৰিম, তাৰ ওপৰত ৰডৰ যিখিনি লোড আছে সেই লোডখিনি যাতে আপোনালোকৰ গ্ৰাউণ্ড লেভেলৰ ভেটিটোৱে যাতে ল'ব পাৰে, তো সেইকাৰণে আমি সেইখিনি কম্পেক্ট কৰি লোৱাটো বহুত জৰুৰী। তাৰপিছত আপোনালোকে ষ্টাৰ্ট কৰি দিয়ক শ্বাটাৰিঙৰ কামখিনি। শ্বাটাৰিঙৰ টাইমত কিছুমানে প্লাইবোৰ্ড ইউজ কৰে, কিছুমানে তক্তা ইউজ কৰে, যিয়ে ইউজ নকৰে কিয়, কিন্তু দুটা তক্তা বা দুখন প্লাইবোৰ্ডৰ মাজত যাতে গেপ নাথাকে সেইটো এটা এনচিয়'ৰ কৰিব লগা কথা। তাৰপিছত আপোনালোকৰ ড্ৰয়িং হিচাপে বিমত যিকেইডাল ৰড আছে, বিমটোৰ যিমান চাইজ আছে সেইমতে বিমৰ প্লেচমেণ্টখিনি হ'ব। ঠিক তলৰ দৰেই আমি ইয়াতেও বিমৰ ৰডখিনি কলমৰ ৰডৰ মাজেৰে দিম। নেক্সট আমাৰ যিখিনি স্লেবৰ কাৰণে মেইন ৰড আছে যে 8 mm আৰু 12 mm আমি ইউজ কৰোঁ সচৰাচৰ, তো সেইখিনি ৰডৰ প্লেচমেণ্টৰ কামখিনি আমি ষ্টাৰ্ট কৰিম। এতিয়া ইয়াতে এটা কথা আহে যে মেইন বাৰ আৰু ডিষ্ট্ৰিবিউশ্যন বাৰখিনি যিখিনি প্লেচমেণ্ট আছে লংগাৰ স্পেন আৰু শ্বৰ্টাৰ স্পেনৰ, সেইটো এটা বেলেগ এটা টপিক। আপোনালোকে যদি বিচাৰে মই সেইটো টপিকৰ ওপৰতো প্ৰপাৰ এক্সপ্লেনেশ্যন দি দিম যে মেইন বাৰটো কোনটো ডাইৰেকশ্যনত বহে বা ডিষ্ট্ৰিবিউশ্যন বাৰটো কি ডাইৰেকশ্যনত বহে, আৰু ডাইৰেকশ্যন ৱাইজখিনি প্লেচমেণ্টৰ যিখিনি মেইন প্ৰচেছ আছে, টেকনিকেল প্ৰচেছ আছে, সেইখিনি যদি আপোনালোকে বিচাৰে মই নেক্সট ভিডিঅ'ত এটা বনাই মই আপোনালোকক প্ৰপাৰ ডেছক্ৰিপশ্যন দি দিম বাৰু। ঠিক তলৰ বিমৰ দৰে ইয়াতেও ডেভেলপমেণ্ট লেংথ আপোনালোকে এনচিয়'ৰ কৰাটো বহুত জৰুৰী। তাৰপিছত এটা বস্তু আহে যে আপোনালোকে যিটো মাৰ্কেটত দেখা পায় বা সেইটো সচৰাচৰ ইউজ কৰা যায় কাভাৰ ব্লক আপোনালোকে ইউজ কৰাটো জৰুৰী। তাৰপিছত এটা বস্তু থাকে চেয়াৰ বুলি কওঁ, যিটো মই ফটোত আপোনালোকক ইয়াতে স্ক্ৰীণত দেখা পাইছে। এইটো দুখন জালিৰ মাজত ইউজ কৰাটো বহুত জৰুৰী, কাৰণ জালি দুখন থাকে 8 mm আৰু 10 mm, যাতে দুখন জালি লগ নালাগে সেইটোৰ কাৰণে আমি এই চেয়াৰখন ইউজ কৰোঁ। এটা কথাটো হ'ল কি চেয়াৰ ইউজ কৰাৰ যিটো মেইন প্ৰচেছ আছে যে কিমান ডিষ্টেঞ্চত আপোনালোকে ইউজ কৰিব লাগিব, সেইটো এটা কুৱেশ্যন আহিব পাৰে। দুখন চেয়াৰৰ মাজৰ ডিষ্টেঞ্চ মিনিমাম 1 মিটাৰ হ'ব লাগিব। সেইটোৰ মেইন পাৰপজ দুখন জালি যাতে লগ নালাগে। আপোনালোকে যদি 1 মিটাৰ ডিষ্টেঞ্চত হৈ আছে সেইটো কাম 1 মিটাৰ ডিষ্টেঞ্চতো দিব পাৰে, মিনিমাম 1 মিটাৰ, বাট সেইটো যদি হৈ আছে 1.5 মিটাৰ বা 2 মিটাৰতো আপোনালোকৰ দুখন জালি লগ লগা নাই, তাতেও অসুবিধা নাই। এই গোটেইখিনি কাম হৈ যোৱাৰ পিছত আপোনালোকে এটা বস্তু চাব লগা থাকে যে ৱাটাৰ লেভেল কৰিব লাগে আমি গোটেই স্লেবখন, যাতে গোটেইকেইটা ডাইৰেকশ্যনৰ পৰা সমান লেভেলত আছে। তাৰপিছত আমাৰ ইম্পৰ্টেণ্ট কামটো হ'ল কি স্লেব কাষ্টিঙৰ আগে এজ পাৰ আপোনালোকৰ আৰ্কিটেকচাৰেল ড্ৰয়িং কনচিল যিখিনি পাইপ আছে ইলেক্ট্ৰিফিকেশ্যনৰ প্লাম্বিঙৰ কাৰণে, তো সেইখিনিৰ প্লেচমেণ্টখিনি আমি স্লেব কাষ্টিঙৰ আগে ৰডবিলাকৰ মাজে মাজে বহাই থ'ব লাগিব। তাৰপিছত আপোনালোকে আপোনালোকৰ সপোনৰ ঘৰখনৰ প্ৰথম স্লেবখন কাষ্টিং কৰিব পাৰে। যেনেকৈ আমি প্ৰত্যেকটা ভিডিঅ'তে কৈ আছোঁ আপোনালোকক যে বিল্ডিঙৰ হাইট অনুযায়ী ৰিকুৱাৰ্ড কংক্ৰিট গ্ৰেডটো প্ৰত্যেক বিল্ডিঙৰ কাৰণে বেলেগ বেলেগ। আপোনালোকৰো ড্ৰয়িঙত যিটো গ্ৰেড মেনশ্যন কৰা আছে সেই গ্ৰেডটো ইউজ কৰি আপোনালোকে স্লেবখন এতিয়া কাষ্টিং কৰিব পাৰে। ইয়াতে মই যিমানখিনি কথা ক'লোঁ এই গোটেইখিনি বস্তুৰ উপৰিও এটা বিল্ডিং কনষ্ট্ৰাকশ্যন কৰাৰ টাইমত আমাক আৰু সৰু কিছুমান টেকনিকেল এছপেক্ট আমি ফ'ল' কৰিব লাগে, যেনে কাভাৰ কিমান দিছে প্ৰত্যেকটা বিমতে বা প্ৰত্যেকটা কলমতে, বা আপোনালোকৰ যিখিনি ৰিং বনাইছে কলমত বা বিমত হুক লেংথটো প্ৰপাৰ ডাইৰেকশ্যন হৈছে নাই, ইঞ্জিনিয়াৰিং প্ৰচেছত হৈছে নে নাই, সেইটো বস্তু এনচিয়'ৰ কৰিব লাগে। বা সেনেকুৱা ধৰণৰ সৰু বহুত বস্তু থাকে যে এটা বিল্ডিং কনষ্ট্ৰাকশ্যন কৰাৰ টাইমত আমি এনচিয়'ৰ কৰাটো জৰুৰী যে ভালকৈ হৈছে নে নাই। বিল্ডিঙৰ ষ্টেবিলিটি আৰু ডিউৰেবিলিটিবিলাক এইবিলাক বস্তুৰ ওপৰতে ডিপেণ্ড কৰে। যদি আপুনিও বিচাৰি আছে এনেকুৱাকৈ এটা প্ৰপাৰ ইঞ্জিনিয়াৰিং হৈ নিজৰ ঘৰটো কনষ্ট্ৰাকশ্যন কৰিম বুলি, আমাক তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে।